ইমান বিচাৰিছিলো তোমালোকে কো ইয়াতে খেলি আছা মৌসুমী তুমি কিয় আমাক বিচাৰি আছিলা ন জানানে চহৰত যে ডাঙৰ মেলা পাতিছে সেইকাৰণে মই কালিকে যাম আৰু ভাবিলো তোমালোককো লগ ধৰো বুলি কালিকে উলাবা মোৰ লগতে মেলা চাবলৈ যাম বা এইটোচোন বৰ ভাল কথা বহুত দিন মেলা চোৱাই নাছিলো কালিকে উলাবা আমি তিনিজনীয়ে মেলা চাইহিমগৈ চহৰত মেলা আমাৰ গাঁৱৰ পৰা বহুত দূৰ মই মাক সুধিব লাগিব ৰশ্মি তই আমাৰ লগত কতো ফুৰিবলৈকে নাযাও সদায়ে লগ ধৰো কিন্তু তই নাযাওঁ বুলি ক কিন্তু কালি মেলা চাবলৈ লগ ধৰিছো উলাবি নগলে বেয়া পাম মা শুনাচোন ক ৰশ্মি কি কথা আছিলে মা চহৰত যে ডাঙৰ মেলা পাতিছে বোলে আৰু কালিকে মৌসুমী আৰু সুস্মিতা দুইজনী যাম বুলি কৈছে আৰু মোকো লগ ধৰিছে সিহঁতি কো ধনী ঘৰৰ ছোৱালী পইচা পাতি কথা একো চিন্তাই কৰিব নালাগে আমাৰ ক'ৰবালৈ গ'লে পইচা কথাহে বেছি চিন্তা হয় জাননে ৰশ্মি আমাৰ দুহাৰ জুমুঠি খাবলৈও চিন্তা এতিয়া ভাত বনাবলৈ চাইছোঁ চাউল তাকৰ আছে দাইল বনাবলৈ চাইছোঁ দাইলো তাকৰকে আছে সেইকাৰণে মই দুটা মিলাই খিচিৰিকে বনাই দিছোঁ চহৰত মেলা পাতিছে গাঁৱৰ পৰা কিমান দূৰ তই নিজে ভাবচোন আৰু ইমান দূৰ গ'লে কিমান পইচা পাতি খৰচ হ'ব মই তেনেহ'লে ৰশ্মিহঁতক কৈ দিম মই নাযাওঁ বুলি ৰশ্মি দেউতা তুমি আহিলা পথাৰৰ পৰা অঁ আহিলো আৰু ময়ো শুনিছো চহৰত বোলে ডাঙৰ মেলা পাতিছে সেইকাৰণে তুমি যাবা আকৌ লগৰবোৰৰ লগত ভাল লাগিব মেলাখন চাইহিলে কিন্তু ৰশ্মি কেনেকৈ যাব কাৰণ আমাৰ হাতত পইচাই নাই আৰু তাই মেলাত কি কিনিব কি খাব আৰু ইমান দূৰ কেনেকৈ যাব তুমি তাইক বাধা নিদিবাচোন আমিওচোন তাইক ক'তো পুৰাব নিনোৱেই আৰু তাইচোন সদায় ঘৰৰ ভিতৰতে থাকে এতিয়া লগৰবোৰৰ লগত যাব মন কৰিছে সেইকাৰণে তোমাক সুধিছিলে কিন্তু ৰশ্মি মই আজি হাজিৰা কৰি 20 টকা পালো এই 20 টকাকে তুমি লৈ যাবা কালি মেলা চাবৰ কাৰণে কি দেউতা সঁচাকে নেকি এতিয়া মানে ময়ো যাব পাৰিম লগৰখিনিৰ লগত মেলা চাবৰ কাৰণে অঁ যাব পাৰিবা ৰশ্মি এয়া ল 20 টকা মেলা তোৰ পচন্দৰ কিবা থাকিলে কিনি ল'বি হেৰি আমাৰ ৰশ্মিৰ মুখৰ হাঁহি দেখি সঁচাকৈ আজি বৰ মনটো ভাল লাগিছে তুমি ঠিকেই কৈছা মা ইমানবোৰ খেলা বস্তু আছে ইয়াত তই এনেকে কৈছ যেন জীৱনত এবাৰ প্ৰথমবাৰহে মেলা চাবলৈ আহিছ ঐ জাননে মোক যে মেলা চাবৰ কাৰণে দেউতাই 1000 পইচা দি পঠিয়াছে অ হয় নেকি মোক কেৱল 500 টকাহে দি পঠিয়ালে দেউতাই ৰশ্মি তোক কিমান দিলে দেউতাই মোক দেউতাই কেৱল 20 টকাহে দিছে 20 টকা তই ইয়াত কি বস্তু পাবি একো বস্তুৱে কিনিব নোৱাৰিবি হ'ব দে এতিয়া বৈ আমি মেলাখন চাওঁগৈ অ বলা বলা ঐ চা ইয়াত যে ইমানবোৰ দোকান বহিছে আৰু বৈ আমি এতিয়া খাৰু কাণফুলি সেইবোৰ কিনিব পাৰিম বৈ চাওঁগৈ বৈ অঁ বলা বলা মই কিন্তু এবাৰ খাৰু কাণফুলি নিকিনো খাৰু কাণফুলি বহুত আছে মোৰ ওচৰত মই এবাৰ ধুনীয়া এটা মণি বেগে কিনিম ৰশ্মি তোৰ আকৌ কি হ'ল আকৌ ইয়ালে তোমালোকে বস্তুবোৰ চাই থাকাচোন মোৰ যে বৰ পানী পিয়া লাগিছে মই পানী খাই আহোঁগৈ অঁ হ'ব যোৱা দেউতাই দিয়া এই 20 টকাত দেউতাৰ বহুত কষ্ট সোমাই আছে মই এই 20 টকা এনেই যি টি কিনি খৰচ নকৰোঁ মই ঘৰৰ কাৰণেই বস্তু কিবা কিনি লৈ যাম কিন্তু ইয়াৰ বস্তুবোৰচোন বৰ দামী দামী ৰশ্মি তই আমাক চা আমি কিমান বস্তু কিনিলো কিন্তু তই যে একো বস্তুৱে নিকিনিলি মেলালৈ তই ইনেহে আহিলি মৌসুমী ৰশ্মিয়েনো কেনেকৈ বস্তু কিনিব পাৰে কাৰণ তাইক দেউতাকে কেৱল 20 টকাহে দিছে আৰু মেলাখনত 20 টকীয়া একো বস্তুৱেই বিক্ৰী কৰা নাই হ'ব দে বৈ এতিয়া ঘৰলৈ যাওঁ কবি লৈ লওক ফুলকবি ঘৰত খেতি কৰা ফুলকবি হয় লৈ লওক আজিচোন ফুলকবি এটাও বিক্ৰী কৰিব পৰা নাই কোনেও ফুলকবি নিবলৈ অহা নাই আৰু যদি ফুলকবি বিকিব নোৱাৰোঁ পইচাও নাপাম আজি আৰু পইচা নাপালে আজি ভাত বনোৱাও বন্ধ কাৰণ ঘৰত চাউলো নাই অ বন্দি ফুলকবি লৈ যোৱা একেবাৰে ঘৰত খেতি কৰা ফুলকবি হয় তোমালোকে খালে একো বেমাৰ নহয় লৈ যোৱা অ হয় নেকি আইতা একো বেমাৰে নহ'ব নেকি আমি ক ফুলকবি কেতিয়াও কিনিয়ে পোৱা নাই সদায় দেউতা আৰু মায়ে কিনে আৰু আমাৰ হাতত এতিয়া পইচাও নাই তুমিয়ে কিনি লৈ যোৱা ফুলকবি মই একেবাৰে কমতে দিম তোমাক মই আপোনাৰ দোকানৰ একো বস্তুৱে নিকিনো আপোনাৰ দোকানখন ইমান অকণমানি আইতা আপুনি মোক নকয় নেকি ফুলকবি কিনি লৈ যোৱা বুলি তুমিও ন আৰু ক'ত কিনিবা মোৰ দোকানখন অকণমানি যোৱা তোমালোক যোৱা গজোৱা ঐ ৰশ্মি আ আ গধূলি হ'বই হ'ল বৈ ঘৰলৈ যাওঁ সোনকালে আইতা এয়া লোৱা পইচা মোক তুমি 20 টকাত ফুলকবি দি দিয়া
ৰশ্মি তই ফুলকবি কিনিছ মেলা ফুৰিবলৈ আহিলি মেলাত একো বস্তু নিকিনি দিয়ে আৰু ইয়াত আহি ফুলকবি কিনিছ তোক লৈ যে মোৰ হাঁহিয়ে উঠিছে মেলাত একো খাৰু কাণফুলি একো বস্তুৱে নিকিনিলি আৰু দোকানৰ পৰা এতিয়া ঘৰত চব্জি বনাবৰ কাৰণে ফুলকবি কিনিছ তই অকলে অকলে ফুলকবিটো লৈ লৈ আহি থাক আমি কিন্তু যাওঁ দেই তোৰ কাৰণে ৰখি থাকিব নোৱাৰো আমি ইয়াত এইয়া লোৱা ফুলকবি আৰু ঘৰত এই ফুলকবি বনাই খাবা মই ঘর হাক পাচলিও নাছিলে ভাত খাব কারণে আর মই এতিয়া এই 20 টকাৰে ফুলকবিটোকে কিনিলু মাই বহুত ভাল পাব মা মই এয়া মেলাৰ পৰা ফুলকবি এটাকে লৈ নিলু ৰশ্মি তই কিয় ফুলকবি লৈ আনিব লাগে দেউতাই তোক কিবা খাব কারণে কিবা কিনিব কারণে হে 20 টকা দিছিলে তই ফুলকবি ননা হলেও হল হলে মেলাখনৰ ওলোৱা প্ৰতিটো বস্তুৱে বহুত দামী দামী সেইকাৰণে মই মেলাত একো বস্তুৱে নিকিনিলোঁ ৰাস্তাৰে আহি থাকোঁতে আইতা এগৰাকীক দেখিলোঁ আৰু আইতাগৰাকীয়ে ফুলকবি বিক্ৰী কৰি আছিলে সেইকাৰণে মই 20 টকাৰে ফুলকবি এটাকে কিনি লৈ আনিলোঁ আৰু আমাৰ ঘৰত দেখোঁ শাক পাচলিও নাছিলে সেইকাৰণে মই ৰাতি ভাত খাবৰ কাৰণে এই ফুলকবিটো কিনি আনিলোঁ চোৱাচোন চোৱা এই ফুলকবিটো একেবাৰে ঘৰত খেতি কৰা ফুলকবি হয় বোলে ৰশ্মি তই ফুৰিবলৈ গৈ ঘৰৰ কথাহে চিন্তা কৰিলি আমাৰ ৰশ্মি বহুত ডাঙৰ হল এতিয়া আমাৰ কথা চিন্তা কৰিব পৰা হল তাই ঘৰৰ কথাও চিন্তা কৰিব পৰা হল আইতা গৰাকী বহুত কষ্টৰে ফুলকবি বিক্ৰী কৰি আছিলে জানা দেতা সেইকাৰণে মই 20 টকাৰে এটা ফুলকবি কিনি আনিলো মই কিবা বেয়া কৰিলো নেকি কোৱাচোন তুমি একো বেয়া নাই কৰা এগৰাকী বৃদ্ধা মহিলাক যে তুমি সহায় কৰিলা ৰশ্মি যা তই এতিয়া হাত ভৰিব ধুই আনগৈ মই এতিয়া এই ফুলকবিটোকে আঞ্জা বনাওঁ আৰু আমি তিনিজনেই ভালকৈ ভাত এসাঁজ খাম হ'ব মা ভাত বনোৱা হৈ গ'ল এতিয়া এই ফুলকবি ভাজিকণকে বনাই লওঁ ফুলকবিটো একেবাৰে ঘৰৰ খেতি কৰা ফুলকবি নিচিনাই লাগিছে ইমান ধুনীয়া এনেকুৱা ফুলকবি আৰু দুটামান হোৱা হ'লে তেতিয়া আমাৰ দুদিনলৈকে ভাজি বনাবৰ কাৰণে চিন্তাই নহ'ল হ'লে মই চকুৰে কি দেখি আছোঁ ৰশ্মি এজন অথনি কেৱল এটা ফুলকবিহে দিছিলে আৰু এতিয়া দুটা দুটা ফুলকবি দেখিছোঁ যে এয়া কি যাদু হ'ব পাৰে হঠাতে দুটা ফুলকবি ওলাই গ'ল যে মই আকৌ এবাৰ কৈ চাওঁ চাৰিটা ফুলকবি হোৱা হ'লে আমাৰ ৰশ্মি কি ভূত পিখাচে পালে নেকি তাইক আজি কোনে ফুলকবি দিছিলে বাৰু এইবোৰ কিবা যাদু থকা ফুলকবি নিচিনাহে লাগিছে হেৰি শুনিছে এইফালে হওক পাঘৰলে হওক পাঘৰলে হওক এইবোৰ তুমি ইমানকে ফুলকবি ক'ত পালা আমাৰ ৰশ্মিয়েচোন কেৱল এটাহে ফুলকবি দিছিলে তাকে ক'ব কাৰণে আপোনালোকক খৰদৰকে ইয়ালৈ মাতিছো এয়া চাওকচোন এটা ফুলকবিৰ পৰা ইমানকে ফুলকবি ওলাইছে তোমালোকে বিশ্বাস নকৰিব পাৰা ৰবা মই এতিয়াই তোমালোকক এই যাদুটো দেখুৱাই দিম আৰু দুটা ফুলকবি হোৱা হলে এয়া কেনেকে সম্ভৱ তাকে দেউতা একেবাৰে চকু আগতে যাদু দেখিছো কোন আপুনি আৰু হঠাতে এনেকে ওলাইছে যে মোক দেখি তোমালোকে ভয় নকৰিবা মই হৈছো এগৰাকী পৰি ৰশ্মিক তোমালোকৰ প্ৰতি থকা মৰম ভালপোৱা আৰু সন্মান দেখি মই সঁচাই বহুত আনন্দিত হলোঁ ৰশ্মিৰ দৰে সন্তান যাতে সকলো মাক দেউতাকৰ ওচৰতে থাকে আৰু আজিৰ পৰা তোমালোকে কষ্ট কৰিব নালাগে আজিৰ পৰা মই সদায় এই ফুলকবি ৰূপতে তোমালোকৰ ওচৰলৈ সদায় আহিম আৰু তোমালোকে এই ফুলকবি বিক্ৰী কৰি ঘৰ সংসাৰখন ধুনীয়াকৈ চলাব পাৰিবা আপোনাক বহুত বহুত ধন্যবাদ